জয় হিন্দ। মই প্ৰসূজয় দেউৰী, অসম আৰক্ষীত কৰ্মৰত। প্ৰথমে মই অসম আৰু মিজোৰাম সীমান্তত যি মিজো আৰক্ষী আৰু মিজোৰ দুৰ্বৃত্ত দলে বৰ্বৰভাৱে অসম আৰক্ষীৰ ওপৰত আক্ৰমণ কৰি পিনে এম্বুজ পাতি যি অসম আৰক্ষীৰ ছজন জোৱানক শ্বহীদ হ'ল, তাক লৈ মই অতি মৰ্মাহত হৈ আছোঁ। আৰু লগতে সেই ছজন আৰক্ষী যি পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। এই দুদিন অতি ব্যস্ততাৰ কাৰণে মই ভিডিঅ' বনাওঁ বুলি বনাব পৰা নাই। কথা হ'ল, অসমৰ সীমামূৰীয়া যিমানবোৰ ৰাইজ আছে, প্ৰত্যেকটো ৰাইজে অসমৰ মাটি আজি বছৰৰ বছৰৰ পৰা দখল কৰি আছে। সেই দখল কৰি থকা অসমৰ যি ৰাজনৈতিক মুৰব্বীসকলে গম পায় আৰু তেওঁলোকে আজি বছৰ বছৰ ধৰি সেই সমস্যাবোৰক সমস্যা হিচাপে দেখিও সমাধান কৰিবৰ কাৰণে আজিলৈকে ব্যৱস্থা নাই লোৱা। আৰু সেই ব্যৱস্থা নোলোৱাৰ বাবেই আজি এইবোৰ সংঘৰ্ষ হৈছে আৰু তাৰ ফলত অসম আৰক্ষীৰ বহু জোৱান শ্বহীদ হ'ব লগা হৈছে। অতি সোনকালে এই সীমামূৰীয়া সমস্যাবোৰ অসমৰ ৰাজনৈতিক নেতাসকলে সমাধান কৰাটো মই বিচাৰোঁ, যাতে এই সীমান্ত সমস্যাবোৰ এইখন চৰকাৰৰ দিনতে সমাধান হয় তাকে আশা কৰোঁ। কালি জনতা ভৱনত হৈ যোৱা কেবিনেট বৈঠকত মন্ত্ৰী পীযুষ হাজৰিকাদেৱে কৈছে যে অসমত যি 1,00,000 নিবনুৱা যুৱক যুৱতীক কৰ্মসংস্থাপনৰ যি কথা কৈ আছে তাৰ ভিতৰত প্ৰথম ষ্টেপ হিচাপে অসম আৰক্ষীত 15,000 জোৱানক নিযুক্তি দিয়াৰ কথা কৈছে। গতিকে অতি এটা সুখবৰ, অহা 1 ছেপ্টেম্বৰৰ পৰা অসম আৰক্ষীত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি কৈছে। গতিকে যোনসকল যুৱক যুৱতীয়ে নিতৌ নিজৰ প্ৰেক্টিচ চলাই আছে, আপোনালোকে আৰু দুগুণ প্ৰেক্টিচ চলাওক যাতে আপোনালোকে ভালকৈ কোৱালিফাইড হয় ফিজিকেল এফিচিয়েঞ্চি টেষ্টত। অসম আৰক্ষীত 15,000 যি খালী পদ আছে তাৰে 6,270টা খালী পদ অতি সোনকালে পূৰণৰ কথা কৈছে। গতিকে এইটো এটা অতি ভাল খবৰ অসম আৰক্ষীৰ কাৰণে। যিহেতু অসমত যি 1,00,000 নিবনুৱা যুৱক যুৱতীক নিযুক্তিৰ কথা কৈ আছিল তাৰ প্ৰথম ষ্টেপ হিচাপে আমাৰ অসম আৰক্ষীকেই স্থান দিছে। গতিকে যোনসকল যুৱক যুৱতীয়ে অসম আৰক্ষীত নিযুক্তিৰ কাৰণে যি প্ৰিপাৰেশ্যন চলাই আছে আপোনালোকে আৰু অতি দুগুণ প্ৰেক্টিচ চলাওক আৰু অতি সোনকালে আপোনালোকে অসম আৰক্ষীত নিযুক্তিৰ যি টেষ্ট আছে সেই টেষ্টত আপোনালোকে সফলভাৱে পাছ কৰিলে অসম আৰক্ষীত আপোনালোকে নিযুক্তি হ'ব পাৰিব। আৰু আশা কৰোঁ আপোনালোকে দৈনিক যিমান প্ৰয়োজন, আপোনালোকে মই আগৰ পৰ্যায়ত প্ৰেক্টিচৰ কথা মই আপোনালোকক জনাইছোঁ কেনেকৈ প্ৰেক্টিচ কৰিব লাগে, গতিকে আপোনালোকে নিতৌ প্ৰেক্টিচ কৰক। মোৰ ইউটিউব চেনেলত যিমানবোৰ মই অসম আৰক্ষীক লৈ পিনে ভিডিঅ' বনাইছিলোঁ তাতে বহুতে মোক সুধি আছিল, দাদা ইণ্টাৰভিউ কেতিয়া ফাইনেল হ'ব মোক আমাক জনাব, আৰু যি পেণ্ডিং হৈ যোৱা AB আৰু UB যি পেণ্ডিং হৈ থকা সেই ইণ্টাৰভিউটো আকৌ কেতিয়া হ'ব মোক বহুতেই সুধি আছিল। গতিকে সেইকাৰণে মই অন্য এটা স্ক্ৰীণত দিছোঁ, আপোনালোকে চাওক। কালি মই অসম আৰক্ষী নিযুক্তি বৰ্ডলৈ গৈছিলোঁ, গৈ পিনে সেই যি পেণ্ডিং হৈ আছিলে আৰু লগতে ফায়াৰমেন আৰু লগতে ফৰেষ্ট গাৰ্ডৰ যি ইণ্টাৰভিউ অসম আৰক্ষীত যি যি ইণ্টাৰভিউ পেণ্ডিং হৈ আছে সকলো মই কালি বিষয় ভালকৈ সুধিছোঁ। সুধি পিনে গম পোৱা মতে আৰু এইজৰ কথা বহুতে সুধি আছিল, ৰিলেক্সেশ্যনৰ পৰা ধৰি প্ৰশ্ন মোক সুধিছিল, গতিকে সেইবোৰ সকলো মই কালি সুধি পিনে গম পাইছোঁ যে অসম আৰক্ষীত খালী হৈ থকা যি 15,000 পদ পূৰণ কৰিব বুলি কৈছে অসম চৰকাৰৰ ফালৰ পৰা তাৰে 6,270টা যি প্ৰথম প্ৰক্ৰিয়াত নিযুক্তি হ'ব বুলি কৈছে। সেই 15,000 পোষ্টৰে বাকী যিমানবোৰ যেনেকৈ ফায়াৰমেন ফৰেষ্ট গাৰ্ড যেনেকৈ যি যি অসম আৰক্ষী বিভাগ আছে সকলোতে মিলাই পিনে 15,000 পোষ্ট লোৱা হ'ব নতুনকৈ। অসম চৰকাৰ যি নিযুক্তি প্ৰক্ৰিয়াৰ প্ৰথম ষ্টেপ হিচাপে 6,270টা নিযুক্তি প্ৰক্ৰিয়া 1 অক্টোবৰৰ পৰা যিহেতু ষ্টাৰ্ট হ'ব বুলি আপোনালোকে গম পাইছে, গতিকে তাৰ পিছৰ পৰ্যায়তে অতি সোনকালে অসম আৰক্ষী নিযুক্তি বৰ্ডে মোক জনোৱা মতে অতি সোনকালেই অসমত যি AB UB 6,262টা পেণ্ডিং হৈ আছে সেইটো অতি সোনকালে নিযুক্তি হ'ব বুলি মোক কৈছে। কোনো ডেট মেনশ্যন কৰা নাই মোক, নৰ্মেলি মোক জনাইছে যে অতি সোনকালে হ'ব। সিহঁতেও যিহেতু ন'টিফিকেশ্যন পোৱা নাই সেইটো কাৰণে সিহঁতি মেইন ডেটটো সিহঁতি ক'বলৈ বেয়া পাইছে। অসম আৰক্ষীৰ নিযুক্তি বৰ্ডৰ পৰা মোক কোনো ডেট ফিক্সকৈ কোৱা নাই, নৰ্মেলি অতি সোনকালে হ'ব বুলি কৈছে। যিহেতু অসম আৰক্ষীৰ নিযুক্তি প্ৰক্ৰিয়া হিচাপে প্ৰথম 6,270টা নিযুক্তি প্ৰক্ৰিয়া 1 অক্টোবৰৰ পৰা ষ্টাৰ্ট হ'বই, তাৰ পিছৰ পৰ্যায়তে অতি সোনকালে বাকীবোৰ পদো নিযুক্তি প্ৰক্ৰিয়া ষ্টাৰ্ট হ'ব বুলি মোক কালি জনাইছে। গতিকে আপোনালোকে প্ৰিপেৰেশ্যন চলাই থাকক, আগতে যিমান প্ৰিপেৰেশ্যন চলাইছিলে এতিয়া তাতকৈ অলপ আপোনালোকে দুগুণ প্ৰেক্টিচ ভালকৈ কৰক। আৰু মেইনলি মই কৈ আছোঁ ৰিটাৰ্ণৰ কাৰণে আপোনালোকক এটা ভিডিঅ' আপোনালোকক মই বনাই দিম। নৰ্মেলি আপোনালোকে ৰানিঙৰ লগতে ৰিটাৰ্ণৰ লগতে যি লং জাম্প আছে সেই তাৰ ওপৰতো আপোনালোকে ভালকৈ গুৰুত্ব দিয়ক। আৰু মই ভাবোঁ যে আপোনালোকে যি ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব তাত আপোনালোকে ইজিলি পাছ কৰিব যদি এতিয়াৰ পৰা আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন চলায়।
এইকেইদিন মই অতি ব্যস্ত হৈ থকাৰ কাৰণে আপোনালোকক মই ভিডিঅ' দিব পৰা নাই। অনাগত সময়ত আপোনালোকক মই অসম আৰক্ষীৰ যি ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ ওপৰত, মেডিকেলৰ ওপৰত, আৰু লগতে লং জাম্প আৰু অসম আৰক্ষীৰ যিমানবোৰ প্ৰয়োজনীয় কি কি কিতাপ পঢ়িব লাগে সকলো ভিডিঅ' আপোনালোকক বনাই পিনে মই দি আছোঁ। জাষ্ট দুদিনমান আপোনালোকে ৱেইট কৰক। জয় হিন্দ।